এণ্ড চিত্ৰেছ কুকিং ক্লাউডলৈ আপোনালোকক স্বাগতম জনালোঁ। আজি মই আপোনালোকৰ বাবে এটা ডেজাৰ্ট ৰেচিপি লৈ আনিছোঁ। ডেজাৰ্টটো হৈছে বিস্কিট মালাই কেক। চ' কি কি দৰকাৰী আৰু মই কেনেকৈ বনালোঁ আহকচোন এবাৰ একেলগতে চাওঁ। ফাৰ্ষ্টত আমি ইণ্ডাকশ্যনটো অন কৰিম আৰু তাতে 1 কাপ অফ ৱাটাৰ এড কৰিম আৰু লগত 1/2 কাপ অফ চুগাৰ এড কৰিম আৰু এটা চুগাৰ চিৰাপ বনাম। এতিয়া ইয়াতে মই 2টা ইলাচি এড কৰি দিছোঁ আৰু ইয়াতে মই ফুড কালাৰ ইউজ কৰিছোঁ, জাষ্ট 1 ড্ৰপ। আৰু এতিয়া এইখিনি ভালকৈ ষ্টাৰ কৰিম। মই চুগাৰ চিৰাপখিনি ৰেডি হৈ গ'ল। এতিয়া আমি 2 টেবুল স্পুন অফ মিল্ক পাউডাৰ এড কৰিম আৰু এইখিনি গৰম পানী দি পেলাই ভালকৈ মিহলাই ল'ম। আমি এই মিক্সাৰখিনি এতিয়া ইয়াত এড কৰি দিম। চ' টোটেল আমি 2.5 কাপ অফ মিল্ক ইউজ কৰিছোঁ, 1.5 অফ ৰ' মিল্ক আৰু 1 কাপ অফ মিল্ক পাউডাৰ। মই এতিয়া ইয়াত 3 টেবুল স্পুন চুগাৰ ইউজ কৰিছোঁ আৰু লগতে 2টা সৰু ইলাচি ল'ম মই আৰু ইয়াত এড কৰিম। আৰু এতিয়া মই ভালকৈ এইখিনি বইল হ'বলৈ দিম। মই এতিয়া এটা সৰু বাতিত গাখীৰ লৈছোঁ আৰু এতিয়া মই ইয়াতে 1 টেবুল স্পুন অফ কাষ্টাৰ্ড পাউডাৰ এড কৰিছোঁ আৰু লগতে মই 1 টেবুল স্পুন অফ কৰ্ণফ্লাৱাৰ ইউজ কৰিছোঁ। যদি আপোনালোকৰ ঘৰত কৰ্ণফ্লাৱাৰ নাই তেতিয়াহ'লে আপোনালোকে ময়দা 1 টেবুল স্পুন দিব পাৰিব। আমি এতিয়া ভাল চিলাৰী এটা বনাই লৈছোঁ। আমি এতিয়া বনাই থোৱা চিলাৰীখিনি অলপ অলপকৈ আমি গাখীৰখিনিত এড কৰিম। আমি এখন হাতেদি মিক্সাৰখিনি দি যাম আৰু ইখন হাতেদি আমি এই বস্তুখিনি ভালকৈ লৰাই থাকিম যেন আমাৰ তল পেনৰ তলত যেন আমাৰ লাগি নধৰে আৰু গোটেই প্ৰচেছটো তেনেকৈয়ে আমি কণ্টিনিউ কৰিম। আমি এতিয়া ইয়াতে 1 টেবুল স্পুন অফ বাটাৰ এড কৰি দিছোঁ। বাটাৰ এড কৰিলে আমাৰ পেষ্টখিনি খুব স্মুথ পেষ্ট বনিব আৰু লগতে এটা শ্বাইনো আহিব। লগতে মই টেম্পাৰেচাৰটো একদম ল' কৰি দিছোঁ, 100ত ছেট কৰিছোঁ। পেষ্টখিনি আমাৰ হেতাখনে এনেকৈ ষ্টিক কৰিছে। চ' আমি এতিয়া এইটো মোমেণ্টত আমি ইণ্ডাকশ্যনটো অফ কৰি দিম আৰু এই মিক্সাৰখিনি আমি ঠাণ্ডা হ'বলৈ কাৰণে ৰাখি দিম। ইয়াত মই এতিয়া গ্লাছৰ বাউল এটা লৈছোঁ আৰু 2টা টাইপৰ বিস্কিট লৈছোঁ আৰু আমাৰ মিক্সাৰখিনিও ঠাণ্ডা হ'ল আৰু চুগাৰ চিৰাপখিনিও ঠাণ্ডা হ'ল। চ' ফাৰ্ষ্টত আমি ৰাস্ক বিস্কুটটো লৈ পেলাই আমি এই বেছটো এছেম্বল কৰিম। আৰু এতিয়া আমাৰ এই বেছটো এছেম্বল হোৱাৰ পিছত আমি ইয়াতে আমি চুগাৰ চিৰাপখিনি দি দিম ভালকৈ কভাৰ কৰাকৈ। এতিয়া আমি আমাৰ মিক্সাৰখিনি আমি ভালকৈ ইয়াতে ঢালি দিছোঁ যেন আমাৰ বেছটো ভালকৈ ঢাক খায়। আৰু তাৰপাছত আমি 2nd টাইপৰ বিস্কিটটো লৈ পেলাই আকৌ আমি 2nd লেয়াৰটো কৰিছোঁ আৰু ছেইম প্ৰচেছটো আমি ফ'ল' কৰিছোঁ। ইয়াত অলপ আমি চুগাৰ চিৰাপ দি দিম। মই এতিয়া সৰু বাতি এটাত ড্ৰাই ফ্ৰুটছ লৈছোঁ আৰু এইখিনি ভালকৈ গাৰ্নিছ কৰিছোঁ আৰু এতিয়া এইখিনি মই 2 ঘণ্টাৰ কাৰণে ফ্ৰিজত ৰাখিম। আফটাৰ 2 আৱাৰ্ছ মোৰ ৰেচিপিটো ৰেডি হৈ গৈছে। আপোনালোকে এনেকৈ ধুনীয়াকৈ কাটি ছাৰ্ভ কৰিব আৰু ৰেচিপিটো যদি ভাল লাগিলে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব আৰু নেক্সট টাইম মই আপোনালোকক আকৌ বেলেগ এটা ৰেচিপিৰ সৈতে লগ পাম। টিল দেন, বাই বাই।